নমস্কাৰ এই মুহূৰ্তত আন এক বিগ ব্ৰেকিং নিউজ দিব বিচাৰিছো ঠিকাদাৰ নিপেন দাসৰ কেৱল গুৱাহাটীস্থিত বাসগৃহ কাৰ্যালয় নহয় দিল্লীৰ কাৰ্যালয়টো একে সময়তে আয়কৰ বিভাগে চলাইছে অভিযান 800 কোটি টকাৰ ব্যাগুম কেলেংকাৰীত নাম সাঙুখাই পৰিছে ঠিকাদাৰ নিপেন দাসৰ এই মুহূৰ্তত ডাঙৰ খবৰ টাইম মিটৰ দৰ্শকক জনাই আছো বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত সমাজ কল্যাণ বিভাগত 800 কোটি টকাৰ ব্যাগুম কেলেংকাৰী ব্যৱসায়ী তথা ঠিকাদাৰ নিপেন দাসৰ বাসগৃহৰ কাৰ্যালয়ত আয়কৰ বিভাগে চলাইছে অভিযান 800 কোটিৰ ব্যাগুম কেলেংকাৰী নাম সাঙুৰ খাইছে ঠিকাদাৰ নিপেন দাসৰ একে সময়তে ব্যৱসায়ীগৰাকীৰ গুৱাহাটীস্থিত বাসগৃহ কাৰ্যালয় আৰু দিল্লীৰ কাৰ্যালয়ত অভিযান চলাইছে আয়কৰ বিভাগে ভুয়া ফাৰ্মৰ জৰিয়তে কোটি কোটি টকা লুণ্ঠন চলোৱাৰ অভিযোগ উত্থাপন হৈছে নিপেন দাসৰ বিৰুদ্ধে আৰু তাৰ পাছতে আজি পুৱাৰে পৰা আয়কৰ বিভাগে চলাইছে অভিযান কেইবাটাও কোম্পানীৰ গৰাকী নিপেন দাস প্ৰধানমন্ত্ৰী কাৰ্যালয় পৰ্যন্ত দিয়া হৈছিল ঠিকাদাৰ নিপেন দাসৰ বিৰুদ্ধে অভিযোগ আৰু এই অভিযোগৰ পিছতে আজি আয়কৰ বিভাগে চলাইছে অভিযান অসম আৰক্ষীক বাহিৰত ৰাখি গেট বন্ধ কৰি আয়কৰ বিভাগৰ অভিযান আৰু ইয়াৰ পূৰ্বেও কেইবাটাও কেলেংকাৰীত নাম সাঙুৰ খাইছিল ঠিকাদাৰ নিপেন দাসৰ আৰু বহু ৰৌ বৰালি জালত পৰাৰ সম্ভাৱনা আছে কিন্তু ডাঙৰ খবৰ এই মুহূৰ্তত ঠিকাদার তথা ব্যবসায়ী নিপেন দাসর গুয়াহাটীস্থিত বাসগৃহ আর কার্যালয় হাউস নাম্বার 40 এই ঘরটি হয়েছে নিপেন দাসর বেলতলা সার্ভে থাকা এই ঘরট আয়কর বিভাগে চলাই আছে অভিযান কেবল বাসগৃহই নহয় গুয়াহাটীস্থিত কার্যালয়টো আয়কর বিভাগে চলাইছে অভিযান আমি ইতিমধ্যে উল্লেখ করেছো একেটা সময়তে ঠিকাদাৰ নিপেন দাসৰ বাসগৃহ কাৰ্যালয় আৰু দিল্লীস্থিত কাৰ্যালয়টো আয়কৰ বিভাগে অভিযান চলাইছে 1 কোটি 2 কোটি নহয় 800 কোটি টকাৰ ব্যাগুম কেলেংকাৰীত নাম সাঙু খাইছে ঠিকাদাৰ নিপেন দাসৰ আৰু আজি অতৰ্কিতে আয়কৰ বিভাগে চলাইছে অভিযান বাসগৃহৰ কাৰ্যালয়ত অভিযান চলাইছে আয়কৰ বিভাগে সমাজ কল্যাণ বিভাগত 800 কোটি টকাৰ কেলেংকাৰীত নাম সাঙুৰ খাইছে ব্যৱসায়ী তথা ঠিকাদাৰ নিপেন দাসৰ আৰু 800 কোটিৰ ব্যাগুম কেলেংকাৰীত নাম সাঙুৰ খোৱাৰ পাছতে বহু ৰৌ বৰালি জালত পৰাৰ সম্ভাৱনা আছে আৰু এই মুহূৰ্তত মোৰ সৈতে আছে সতীৰ্থ সাংবাদিক সমীৰণ শইকীয়া আৰু এই মুহূৰ্তত সমীৰণৰ ওচৰলৈ যাব বিচাৰিছো হয় সমীৰণ কি আছে আপোনাৰ ওচৰত সবিশেষ তথ্য ব্যৱসায়ী নিপেন দাসৰ যিসমূহ কাৰ্যালয় আছে কাৰ্যালয়সমূহত আয়কৰ বিভাগে অভিযান চলাইছে আৰু এই কাৰ্যালয় খ্ৰীষ্টান বস্তিত থকা এই কাৰ্যালয়টো পুৱাৰ ভাগৰ পৰা অভিযান চলাইছে আৰু অভিযান চলাই থকাৰ সময়ছোৱাত কাৰ্যালয়টোত থকা প্ৰায় 80 জন 70 জনৰ যি কৰ্মচাৰী আছে কৰ্মচাৰীসকলৰ যি মোবাইল ফোন আছে সেই মোবাইল ফোনসমূহ ইতিমধ্যে আয়কৰ বিভাগে জব্দ কৰিছে নিচেই আয়কৰ বিভাগৰ কাষতেই আছে নিপেন দাসৰ এইটো কাৰ্যালয় নিপেন দাসৰ কেইবাটাও কাৰ্যালয় ইতিমধ্যে অভিযান চলাইছে বেলতলাকে ধৰি লৈ গণেশগুৰি কেইবাটাও ঠাইতে ঠাইত আয়কৰ বিভাগে অভিযান চলাইছে তেখেতে কেইবাটাও কেলেংকাৰীৰ অভিযোগ আহিছিলে আৰু সেই অভিযোগ অনুসৰি হয়তো আয়কৰ বিভাগে অভিযান চলাইছে এই কাৰ্যালয়টোতে আমি দেখুৱাইছোঁ আৰু খ্ৰীষ্টান বস্তিৰ কাষতে থকা নিপেন দাসৰ ব্যৱসায়ী নিপেন দাসৰ এই কাৰ্যালয়টোত পুৱাৰ ভাগৰ পৰা অভিযান চলাই আছে আৰু অভিযানকালত যি কৰ্মচাৰী এই কাৰ্যালয়টোত আছে সেই কাৰ্যালয়টোৰ যিসমূহ কৰ্মচাৰী আছে কৰ্মচাৰীসকলৰ মোবাইল ফোনসমূহ ইতিমধ্যে জব্দ কৰিছে ইনকাম টেক্সে আৰু এটা দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ আয়কৰ ভৱন আয়কৰ ভৱনৰ কাষতে আছে এই কাৰ্যালয়টো নিপেন দাসৰ ব্যৱসায়িক কাৰ্যালয়টো আৰু ব্যৱসায়িক কাৰ্যালয়টো ইতিমধ্যে চলাইছে তেখেতৰ বাসগৃহটো ইতিমধ্যে অভিযান চলাই আছে আমি সেই দৃশ্যাংশত ইতিমধ্যে আমি দেখুৱাইছোঁ আৰু খ্ৰীষ্টান বস্তিত থকা এই যি কাৰ্যালয় আছে সেই কাৰ্যালয়টোতো পুৱাৰ ভাগৰ পৰা অভিযান চলি আছে বৰ্তমানলৈকে অভিযান চলি আছে আৰু কিহৰ বাবে অভিযান চলাইছে সেই কথা বৰ্তমানলৈকে আমি গম পোৱা নাই কিন্তু কেইবাটাও কেলেংকাৰী তেখেতৰ নাম সাঙুৰ খাইছিলে ব্যৱসায়ী নিপেন দাসৰ সেই কথা আমি ইতিমধ্যে গম পাইছোঁ ভিডিঅ' জাৰ্ণেলিষ্ট কৈলাশ আছে কৈলাশে সামগ্ৰিক পৰিৱেশ দেখুৱাইছে বৰ্তমানলৈকে কোনো ধৰণৰ লোক বা ভিতৰত সোমাবলৈ অনুমতি দিয়া নাই আয়কৰ বিভাগে প্ৰায় পুৱাৰ ভাগৰ পৰা অভিযান চলাইছে বুলি আমি গম পাইছোঁ আৰু অভিযানকালত
জব্দ করা হয়েছে মোবাইল ফোন সমূহ আর তার পছতে এতিয়া তেখেতৰ যি সমূহ ব্যবসায়িক কার্যালয় আছে প্রত্যেকটো ব্যবসায়িক কার্যালয়তে ইতিমধ্যে অভিযান তীব্রতর করেছে ইনকাম ট্যাক্স আর ইনকাম ট্যাক্সর কাষতে খ্রিস্টান অস্তিত্ব থাকা এই যেটু মুখ্য কার্যালয় আছে কার্যালয়টো ইতিমধ্যে অভিযান চলাইছে আর অভিযানৰ সময়ছোৱাত যিসমূহ কর্মচারী ইয়াত কাম করে সেই কর্মচারীসকলৰ মোবাইল ফোনসমূহ ইতিমধ্যে জব্দ করেছে বলে আমি খবর পাইছোঁ।